আৰু এটা সবচে ডাঙৰ কথাকে জানেনে আমাৰ ঘৰত মতা মানুহ নাই আৰু মোৰ ঘৰখনত মতা মানুহ নোহোৱাৰ কাৰণে আপোনালোকৰ আশীৰ্বাদত যিহেতু আমাৰ মনৰ আশা পূৰণ হল সেইবাবে আৰু আমাৰ দেৱে কেনেকৈ কাপোৰ পিন্ধিছে চাওকচোন কিমান আৰাম হোৱা থিয় হৈ থিয় হৈ ইমান আৰামত পিন্ধিছা ন এতিয়া আমি তিনিটা এনেকে আইনা দেখি পাওঁ ন এয়া আমি তিনিটা এতিয়া আইনা তেনেকে দেখি পাওঁ ন দেহা মেখেলা নিচিনা দেখিছে জানো পাপাই কি মেখেলা পিন্ধিছে দেখা বলে বলে নাই বোলে মেখেলা পিন্ধিছে কৈ আছে পুতেকে কেনেকে সোমাই লয় পাপাই মেখেলা পিন্ধিছে ক'ব নাপায় নহয় আমাৰ এফালে মানে বিয়া বিয়াত ভাত চাত সিজাব হ'লে বা বিহু হ'লেও আমাৰ এনেকৈয়ে ধুতি পিন্ধে নিয়ম আমাৰ ফালে বিহুটো এনেকুৱা ধুতি পিন্ধে সকামতো এনেকুৱা ধেনী লাগে অঁ আমাৰ ইয়াত তমা বেচিন নেমাৰে এইটো ষ্টাইলত ধুতি পিন্ধে আৰু এয়া চাওক বলেনক দেখাই দিছোঁ এইয়া মইতো পাপা শকত হ'ল ন জান আমি মানে ওলাই মেলি তিনিটা ৰেডি যিহেতু ঠাণ্ডা হৈছে অকল মোৰ মাৰিলে নহ'ব নহয় তুমিটো মাৰিব লাগিব বেছি নেমু দিব আৰু ওলাই মেলি এতিয়া ৰেডি হ'লো এতিয়া যাম আৰু ধুনীয়া লাগিছেনে লগালোচোন মিলাই মেলি ৰেডি এইফালে বিয়াৰ প্ৰেজেণ্ট লৈ ললোঁ আৰু এটা সবচে ডাঙৰ কথাকে জানেনে আমাৰ ঘৰত মতা মানুহ নাই আৰু মোৰ ঘৰখনত মতা মানুহ নোহোৱাৰ কাৰণে মোৰ ঘৰখনৰ জপনাখন এনেকুৱা বহি অনুৰামুখত মতা মানুহ নাই নাই নহয় নাই বেংগলৰলৈ ক'ল ঘৰৰ মতা মানুহ নহয় আমাৰ ঘৰৰ মতা মানুহ থাকিলে এনেকুৱা লাজ নাই কি আজি জপনা আসনত বোলা বন্ধ কৰিব যাৰ ঘৰৰ মালিক দু